অন্য এটি ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকৰ ভালেই। বৰ্তমান আমাৰো ভাল। এতিয়া মাংস বনাব লৈছোঁ, তাকে ভাবিলোঁ ভিডিঅ' এটাকে দি দিওঁ, কাৰণ কেইবাদিনো মই ভিডিঅ' দিয়াও নাই। তেনেহ'লে আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক। মোবাইল থ'বলৈ যিহেতু ষ্টেণ্ড নাই, কেমেৰাটো য'ত ত'ত এডজাষ্ট কৰি ভিডিঅ'টো বনাওঁ, আৰু তেনেহ'লে আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক। মই গেছত এখন কেৰাহী দি দিছোঁ। গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ। তেল অলপ দি সৰুকৈ কাটি লোৱা এটা পিঁয়াজ, আদা নহৰু পেষ্ট, কেইটামান কেঁচা জলকীয়া কাটি লৈছোঁ, সেইকেইটাও দি দিছোঁ। গেছৰ ফ্লেমটো ল' কৰি বস্তুখিনি ভালদৰে ভাজিব লাগিব, বস্তুৰ পৰা কেঁচা গোন্ধখিনি ওলাই যোৱালৈকে। এতিয়া মোৰ এইখিনি প্ৰায় ভাজা হৈ গৈছে। ইয়াত এতিয়া মই দি দিছোঁ মাংসত মই বিশেষ মছলা ব্যৱহাৰ কৰা নাই, আপোনালোকে যি যি মছলা খাই দিব পাৰে। মই দিছোঁ অকণমান জলকীয়া গুড়া, অকণমান নহয় বেছিয়ে দিছোঁ, আমি যিহেতু জ্বলা বেছি খাওঁ। অকণমান মিট মছলা, বাকী আদা নহৰু পেষ্ট, জলকীয়া এইবিলাকতে বনাইছোঁ। এতিয়া মাংসখিনি ভালদৰে ল' ফ্লেমত অলপ সময় ভাজিব লাগিব, তেনেহ'লে আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক। এতিয়া মই প্ৰায় 1-2 মিনিট সময় মাংসখিনি ল' ফ্লেমত ভালদৰে ভাজি ল'লোঁ। মাজে মাজে চাইছোঁ মাংসখিনি কেৰাহীত লাগি ধৰিছে নেকি। এতিয়া মাংসখিনি 1-2 মিনিট সময় ভজা হৈ গ'ল। ইয়াত এতিয়া মই কাটি লোৱা আলু এটা দিছোঁ। আপোনালোকে আলু যিমান ইচ্ছা কৰে সিমান দিব পাৰে। মই পিছে বৰ বিশেষ আলু দিয়া নাই। এতিয়া আকৌ ঢাকোন মাৰি দিছোঁ, ভালদৰে বস্তুখিনি সিজিবলৈ দিছোঁ। খালি গেছৰ ফ্লেমটো কমাই ৰাখিব। এতিয়া মই মাংসখিনি সিজিবলৈ যিহেতু অকণমান পানী লাগিবই, মই মাংসখিনি সিজিবৰ কাৰণে অলপমান পানী দিছোঁ। বৰ বিশেষ পানী প্ৰয়োজন নাই, যিমান আপোনালোকে জোল খাই সিমান দিব পাৰে। মই যিহেতু গ্ৰেভিয়ে বনাওঁ, মই অকণমান পানী দি দিছোঁ। পানী দি আকৌ ঢাকোন লগাই দিছোঁ, মাংসখিনি অলপ সময় সিজিবলৈ দিছোঁ। মোৰ মাংস প্ৰায় ৰেডিয়ে হৈছে। চাইছোঁ মাংস আলু ভালদৰে সিজা হৈ গ'ল। এতিয়া অকণমান গোন্ধটো ভাল আহিবৰ বাবে কেইটামান ধনিয়াৰ পাত কাটি দিছোঁ। অকণমান ধনিয়াৰ পাত বেছিকৈ দিলে খাই ভাল লাগে, গোন্ধটো যিহেতু ভাল আহে। মোৰ ওচৰত বৰ বিশেষ ধনিয়া পাত নাছিল, সেইকাৰণে কমকৈ কাটি দিছোঁ আৰু ভালদৰে লৰাই দিছোঁ। মাংস প্ৰায় ৰেডিয়েই। আকৌ 1 মিনিটমান সময় তেনেকৈ ৰাখি গেছটো অফ কৰি দিছোঁ। তেনেহ'লে আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক। মোৰ ৰন্ধা বঢ়া কমপ্লিট হৈ গ'ল। ভাল পালে ভিডিঅ'বিলাক চাব, যদিহে ভাল পায় লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।